ৰাজেন গোহাঁই মই ভাবো যে এতিয়া মানে নাতিয়েকৰ লগত খেলা ধূলা কৰা এতিয়া ইমান ইমান আগ্ৰহটো বেয়া, নাতিয়েকৰ লগত খেলা ধূলা কৰক, এতিয়া কি আছে, হৰিনাম ল, হৰিনাম ল'ব লাগে, নাম কীৰ্তন কৰিব লাগে, নাতিয়েকৰ লগত খেলা ধূলা কৰিব লাগে, সদায়তো ভাবিব লাগে। এতিয়া যদি কপিল দেৱে ভাবে যে মই বেটছমেন হ'ম, মই মেইন বেটছমেন হ'ম, কেনেকে হ'ব কওকচোন? ইণ্ডিয়া টীমত কপিল দেৱে গাভাস্কাৰে যদি ভাবে এতিয়া মই মেইন বেটছমেন হ'ম, হ'ব পাৰিব নেকি? আজিৰ পৰা 50 বছৰ পিছত মই যদি ভাবো যে মই 50 বছৰ পিছতো বেটিং কৰি থাকিম, মই বিজেপিত একদম ময়ে নেতা হৈ থাকিম, এইটো হ'ব পাৰে নেকি? মই আজিৰ পৰা 10-15 বছৰ পিছত আমিয়ে পাতি দিব লাগিব। 10 বছৰ পিছত আমাৰ বয়স হ'ব 60 বছৰ হ'ব, 65 বছৰ হ'ব, লাহেকে আমিও দলৰ পৰা পাতি দিব লাগিব, এইটো নিয়মৰ কথা। সেইটোহে কথাটো এইটোৱে যে কোনো মানুহে ভাবিব নালাগে, সময়টো এনেকুৱা বস্তু। এতিয়া মই মন্ত্ৰী হৈ আছো, মই যদি ভাবো যে আজিৰ পৰা 30 বছৰ পিছতো মই মন্ত্ৰী হৈ থাকিম, মই এনেকে দলতে চলি থাকিম, মোক চব দি থাকিব লাগিব, এইটো কথা হ'ব পাৰে নেকি? আজিৰ পৰা 10-15 বছৰ পিছত মই চিন্তা কৰিব লাগে, এতিয়া মোৰ 50 বছৰ হৈ গ'ল, 60-65 বছৰ পিছত মই লাহেকে ৰিটায়াৰমেণ্টৰ কথা চিন্তা কৰিব লাগিব, তেনেকুৱা কথা, বয়সৰ কথা। সকলো আমাৰ আমাৰ হিন্দু ধৰ্মত এটা শাস্ত্ৰমতে আছে যে ব্ৰহ্মচাৰ্য, গৃহস্থ, বানপ্ৰস্থ, সন্যাস, এতিয়া ৰাজেন গোহাঁই সন্যাস লোৱাৰ পৰা, সন্যাস লোৱাৰ বয়সত তেওঁ নাম কীৰ্তন কৰিব লাগে, ল'ৰা ছোৱালীৰ লগত, নাতিয়েকৰ লগত খেলা ধূলা কৰিব লাগে, ৰাতিপুৱা গধূলি নামঘৰত যাব লাগে, এইটো তেওঁৰ কাম। এতিয়া যদি তেওঁ ভাবে যে মই জীৱনভৰ মন্ত্ৰী হৈ থাকিম, জীৱনভৰ MP হৈ থাকিম, তেন্তে নতুন প্ৰজন্ম ক'ত আহিব? কথাটো এনেকুৱা যে ৰাজেন গোহাঁইৰ আজিৰ তাৰিখত মই এইটো কথাই বুজি পাওঁ যে তেওঁৰ দলটোৱে যিমান দিছে, 4 বাৰকৈ সাংসদ বনাইছে, এবাৰ তেওঁ কেন্দ্ৰীয় মন্ত্ৰী হৈছে, তেওঁ ৰাজ্যিক দলৰ সভাপতি হৈছে, ইয়াতকৈ আৰু ৰাজেন গোহাঁই বেছি পাব লাগে বুলি আশা কৰাটো ভুল, ইয়াতকৈ ডাঙৰ বস্তু পাব লাগে বুলি তেওঁ আশা কৰাটোৱেই ভুল, আশা কৰিব নাপায়, ইমানটোৱেই বহুত পাইছে, ইয়াতকৈ আৰু বেছি আশা কৰাটো ভুল। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।